নমস্কাৰ মৰমৰ দশম শ্ৰেণী ছাত্ৰছাত্ৰীসকল, আজি আমি এচিড ক্ষাৰক আৰু লৱণ এই অধ্যায়টোৰ অনুশীলনীৰ প্ৰশ্ন উত্তৰবিলাক আলোচনা কৰিম। আশা কৰিছোঁ তোমালোকে এইবিলাক ভালদৰে পঢ়িবা আৰু উপকৃত হ'বা। এচিড ক্ষাৰক আৰু লৱণৰ অনুশীলনীৰ প্ৰশ্নবিলাক আমি আলোচনা কৰিবলৈ ওলাইছোঁ। এক নম্বৰটো দিছে, কেইটামান চব প্ৰশ্ন দিছে, অবজেক্টিভ টাইপ অপশ্যনেল। এটা দ্ৰৱই ৰঙালীত মাছ নীলা কৰিছে, ইয়াৰ পি এইচ হ'ব পাৰে। ৰঙালীত মাছ নীলা কৰা মানে ই খাৰক হ'ব, খাৰক হ'লে খাৰকৰ পি এইচ কিমান হ'ব, খাৰতকৈ বেছি লিখিত হ'ব 10। দুই নম্বৰটো দিছে, এটা দ্ৰৱই গুড়ি কৰি লোৱা কণীৰ খোলাৰ সৈতে বিক্ৰিয়া কৰি এটা গেছ উৎপন্ন কৰে, গেছটোৱে চূণ পানী ঘোলা কৰে, দ্ৰৱটোত থাকে কি? কণীৰ খোলা কথা কৈছে মানে তাত কেলছিয়াম থাকিব লাগিব, আৰু চূণ পানী ঘোলা কৰা গেছ মানে কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ব লাগিব। তো কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ব লাগিলে কেলছিয়ামৰ লগত কাৰ্বনে থাকিব লাগিব, গতিকে কেলছিয়াম কাৰ্বনেট দ্ৰৱটোৱে কেলছিয়াম কাৰ্বনৰ লগত বিক্ৰিয়া কৰিছে, কৰি কাৰ্বন ডাই অক্সাইড উৎপন্ন কৰিছে। আমি পাইছোঁ যে এচিডে কাৰ্বনেটৰ লগত, ধাতব কাৰ্বনেটৰ লগত বিক্ৰিয়া কৰি কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন কৰে, গতিকে এইটো নিশ্চয় এচিড হ'ব, সেইকাৰণে দ্ৰৱটো হ'ব এইচ চি এল, কাৰণ বাকী ইয়াতো এচিড নহয়, ইয়াতে চব লৱণ, চডিয়াম ক্লৰাইড, এইটো লিথিয়াম ক্লৰাইড, পটেছিয়াম ক্লৰাইড, গতিকে এচিড আছে কেৱল এইচ চি এল। তিনি নম্বৰটো দিছে, চডিয়াম হাইড্ৰক্সাইড দ্ৰৱ এটাৰ 110 ml এইচ চি এল দ্ৰৱ এটাৰ 8 ml সম্পূৰ্ণ প্ৰশমিত কৰে। যদি আমি চডিয়াম হাইড্ৰক্সাইড দ্ৰৱৰ 20 ml লওঁ, চডিয়াম হাইড্ৰক্সাইডৰ 10 ml অৰ্থাৎ 20 ml লৈছোঁ, গতিকে এইচ চি এলৰ দুগুণ হ'ব, 18×2 16 ml হ'ব। চাৰি নম্বৰটো হৈছে, অজীৰ্ণতাৰ চিকিৎসাৰ বাবে তলৰ কোন ধৰণৰ ঔষধ ব্যৱহাৰ কৰা হয়? অজীৰ্ণতাৰ চিকিৎসা হ'লে সি এণ্টাচিড হ'ব লাগিব, আমি পাইছোঁ আগতে, গতিকে এইটো হ'ব অম্লনাশক। পাঁচ নম্বৰটোত কেইটামান তোমালোকক বিক্ৰিয়া দিছে, আৰু এই সংগঠিত বিক্ৰিয়াৰ বাবে শব্দ সমীকৰণ আৰু সন্তুলিত সমীকৰণ লিখিব দিছে। ইয়াৰে চি আৰু ডি এই দুটা মই কৰি দিছোঁ, বাকী দুটা তোমালোকে চেষ্টা কৰিবা, নিশ্চয় পাৰিবা। চিটো দিছে, লঘু ছালফিউৰিক এচিডে এলুমিনিয়াম পাউডাৰৰ সৈতে বিক্ৰিয়া কৰিলে, এই দুটা হ'ল বিক্ৰিয়ক, আমি বিক্ৰিয়াটো লিখিব লাগিব। আৰু যিটো দিছে, লঘু হাইড্ৰক্লৰিক এচিডে লৰ গুৰিৰ সৈতে বিক্ৰিয়া কৰিলে, গতিকে বিক্ৰিয়া দুটা দিয়া আছে, বিক্ৰিয়া জাতবিলাক লিখিব লাগিব। বিক্ৰিয়াও দিয়া আছে এটা এচিড আৰু এটা ধাতু, গতিকে এচিড আৰু ধাতুৰ মাজত বিক্ৰিয়া ঘটি হাইড্ৰজেন গেছ উৎপন্ন হয় আমি পাইছোঁ, গতিকে সেইমতে আমি শব্দ সমীকৰণ লিখিম আৰু সংকেতবিলাক লিখি সন্তুলিত কৰিম। পাঁচ নম্বৰৰ চিটো এতিয়া মই কৰি দিছোঁ, বিক্ৰিয়া হ'ল লঘু ছালফিউৰিক এচিড আৰু এলুমিনিয়াম পাউডাৰ, সিহঁতৰ মাজত জোকচিন দিছোঁ, বিক্ৰিয়া তাতে কি উৎপন্ন হ'ব সেইটোৰ কাৰণে তোমালোকে প্ৰথম সংকেতবিলাক লিখি ল'বা। লঘু ছালফিউৰিক এচিড তাৰমানে H2SO4 AQ, এলুমিনিয়াম পাউডাৰ +2 Al পাউডাৰ, যিহেতু এইটো চলিড, এতিয়া উৎপন্ন হ'ব কি? আমি পাইছোঁ যে ধাতু আৰু এচিডৰ মাজত বিক্ৰিয়া ঘটিলে এচিডৰ পৰা হাইড্ৰজেনটো আঁতৰি যায়, আৰু বাকীখিনি কি থাকে তাতে? ছালফেট, গতিকে এলুমিনিয়াম আৰু ছালফেট লগ লাগি হ'ব এলুমিনিয়াম ছালফেট Al2SO4 3 AQ। Al2 আৰু SO4 3 এইকাৰণে হ'ল, ছালফেটৰ দুই জোতাত 2, সেইটো আমি এলুমিনিয়ামত লিখিছোঁ, এলুমিনিয়ামৰ দুইজোতাত 3 ছালফেট লিখিছোঁ, লগতে হাইড্ৰজেন গেছ। এতিয়া সন্তুলিত কৰিব লাগিলে যিহেতু এলুমিনিয়াম দুটা আহিছে, গতিকে এলুমিনিয়ামত 2 দিব লাগিব, যিহেতু ছালফেট 3টা আহিছে, গতিকে H2SO4 3 দিব লাগিব, আৰু ইফালে হাইড্ৰজেনটো 3×6 হ'ব, কাৰণ ইয়াতে H2SO4 3×2 6টা হৈছে হাইড্ৰজেন, তেনেকৈ তোমালোকে সন্তুষ্ট কৰিব পাৰিবা। ডিটো দিছে, লঘু হাইড্ৰক্লৰিক এচিড প্লাছ লৰ গুড়ি, এতিয়া হাইড্ৰক্লৰিক এচিড মানে হ'ল তোমাৰ HCl আৰু লৰ গুড়ি মানে হ'ল আইৰণ, গতিকে HClৰ পৰা H2 আঁতৰ হ'ব, হাইড্ৰজেন আঁতৰ হ'লে কি থাকিব? Cl, ক্লৰিন,
গতিকে আইৰণৰ লগত ক্লৰিনক লাগি উৎপন্ন হ'ব আইৰণ ক্লৰাইডৰ দ্ৰৱ প্লাছ হাইড্ৰজেন গেছ। এইটো হ'ল শব্দ সমীকৰণ। এতিয়া আমি তাক সংকেতত লিখিছোঁ এইচ চি এল এ কিউ লগাযোগ এচিড প্লাছ আইৰণ ক্লৰ গুড়ি গতিকে এছ উৎপন্ন হৈছে আইৰণ ক্লৰাইড এ কিউ প্লাছ এইচ টু। ছয় নম্বৰটো দিছে এলকোহল আৰু গ্লুক'জৰ দৰে যৌগবোৰতো হাইড্ৰজেন থাকে কিন্তু সিহঁতক এচিড হিচাপে শ্ৰেণীভুক্ত কৰা হোৱা নাই। ইয়াক প্ৰমাণ কৰিবলৈ এটা পৰীক্ষা কৰা। এতিয়া চোৱা চাবা যে হাইড্ৰজেন থাকিলেই ই এচিড নহয়। এচিড হ'ব লাগিলে আমি পাইছোঁ যে এচিডে জলীয় দ্ৰৱত এইচ প্লাছ এ কিউ উৎপন্ন কৰে আৰু সেইকাৰণে এচিডবোৰে আম্লিক ধৰ্ম দেখুৱায়। আৰু এইচ প্লাছ এ কিউ উৎপন্ন কৰাৰ বাবে এচিডৰ দ্ৰৱৰ মাজেদি বিদ্যুৎ পৰিবাহিত হয় কিন্তু গ্লুক'জ আৰু এলকোহলত এইচ প্লাছ এ কিউ উৎপন্ন নহয় কাৰণে তেনেকুৱা দ্ৰৱৰ মাজেদি বিদ্যুৎ পৰিবাহিত নহয়। গতিকে সেইকাৰণে আমি এলকোহল আৰু গ্লুক'জৰ দৰে যৌগবোৰক এচিড হিচাপে শ্ৰেণীভুক্ত কৰা নাই। এই কথাটো পৰীক্ষা তোমালোকক এটা কিতাপত দিছে, মই অলপ সজাই পৰাই লিখি দিছোঁ। ছয় নম্বৰ প্ৰশ্নটো তোমালোকে এটা এই পৰীক্ষাটোৰ কাৰণে এটা চিত্ৰ এটা বিকাৰ বিকাৰত দুটা গজাল এটা ৰবৰ ককত মাৰি দিয়া হৈছে। এই গজাল দুটা কানেকশ্যন দিয়া হৈছে এটা ছিক্স ভল্টৰ বেটাৰী এটা বাল্ব আৰু এটা ছুইচৰ লগত এনেকৈ সংযোগ কৰা হৈছে। তাৰপিছত বিকাৰটোত লঘু এইচ চি এল দ্ৰৱ ঢালি দিয়া হৈছে। তেতিয়া ছুইচটো যদি অন কৰা যায় বাল্বটো জ্বলি উঠিব। সেই কথাখিনিকে আমি পৰীক্ষাৰ কাৰণে এইটো লিখিব পাৰি এনেকৈ। পৰীক্ষাটোৰ বাবে চিত্ৰত দেখুওৱা ধৰণে এটা কৰ্কৰ ওপৰত দুটা গজাল মাৰি কৰ্কটো এশ এম এল বিকাৰ এটাত ৰাখিব লাগে। বিকাৰটো হ'ল কাঁচৰ বিকাৰ, ইয়াত এশ এম এল ধৰে। গজাল দুটা বাল্ব এটা আৰু ছুইচ এটাৰ মাজেৰে ছিক্স ভল্টৰ বেটাৰী এটাৰ লগত সংযোগ কৰিব লাগে। বিকাৰটোত অলপ লঘু এইচ চি এল ঢালি ছুইচটো অন কৰি বিদ্যুৎ প্ৰৱাহ চালিত কৰিব লাগে। দেখা গ'ল যে বাল্বটো জ্বলিছে। এতিয়া এলকোহল আৰু গ্লুক'জৰ দ্ৰৱ লৈ পৃথকে পৃথকে পৰীক্ষাটো কৰা, তাৰমানে এবাৰ এইচ চি এলৰ সলনি আমি এলকোহল ল'ম, এবাৰ গ্লুক'জ ল'ম। বেলেগ বেলেগকৈ এলকোহলৰ কাৰণে এবাৰ পৰীক্ষাটো, গ্লুক'জৰ কাৰণে এবাৰ পৰীক্ষাটো পৰীক্ষা কৰাত দেখা গ'ল যে বাল্বটো নজ্বলে। এই বাল্বটো যদি জ্বলে এই কথাটোৱে আমাক কি বুজায়? যে বাল্বটো জ্বলাটোৱে এইচ চি এল এ কিউ দ্ৰৱৰ মাজেদি বিদ্যুৎ পৰিবাহিত হোৱা আৰু বাল্বটো নজ্বলাটোৱে এলকোহল আৰু গ্লুক'জ দ্ৰৱৰ মাজেদি বিদ্যুৎ পৰিবাহিত নোহোৱাটো সূচাইছে। আমি জানো যে এচিডে দ্ৰৱত এইচ প্লাছ এ কিউ আয়ন উৎপন্ন কৰে, সেইবাবে এচিডবোৰে আম্লিক ধৰ্ম দেখুৱায়। সেইবাবে এইচ চি এল দ্ৰৱৰ মাজেদি বিদ্যুৎ প্ৰবাহিত হ'ল কিন্তু এলকোহল আৰু গ্লুক'জৰ দ্ৰৱত এইচ প্লাছ এ কিউ আয়ন উৎপন্ন নহয়। সেইবাবে এই যৌগবোৰত হাইড্ৰজেন থাকে যদিও সিহঁতক এচিড হিচাপে শ্ৰেণীভুক্ত কৰা হোৱা নাই। সাত নম্বৰটো হৈছে যে পাতিত পানীয়ে বিদ্যুৎ সৰবৰাহ নকৰে কিন্তু বৰষুণৰ পানীয়ে কৰে কিয়। তাৰমানে পাতিত পানী, পাতিত পানীৰ অৰ্থ তোমালোকে বুজি পাইছা নহয়? ডিষ্টিল ৱাটাৰ, য'ত কেৱল পানীৰ অণু থাকে, পানীৰ লগত আন কোনো পদাৰ্থ মিহলি হৈ নাথাকে। ই পানীৰ অণু, কেৱল পানীৰ অণু, পাতিত পানীত কোনো ধৰণৰ দ্ৰৱ ইয়াত মিহলি হৈ নাথাকে। তাৰ মাজেদি বিদ্যুৎ পৰিবাহিত নহয় কিন্তু বৰষুণৰ পানীয়ে কিয় বিদ্যুৎ সৰবৰাহ কৰে? সাত নম্বৰটো উত্তৰটো এতিয়া তোমালোকক দিছে যে দ্ৰৱত থকা আয়নৰ জৰিয়তে দ্ৰৱৰ মাজেদি বিদ্যুৎ পৰিবাহিত হয় কিন্তু পাতিত পানীত কোনো আয়ন উৎপন্ন নহয়, সেইবাবে পাতিত পানীয়ে বিদ্যুৎ সৰবৰাহ নকৰে।
আনহাতে বৰষুণৰ পানীত কাৰ্বন ডাই অক্সাইড, সালফাৰ ডাই অক্সাইড আদি আম্লিক অক্সাইড দ্ৰৱীভূত হৈ থাকে। এইবোৰে এচিড উৎপন্ন কৰাৰ ফলত বৰষুণৰ পানীত আয়ন উৎপন্ন হয়। কি কি আয়ন? এতিয়া কাৰ্বন ডাই অক্সাইডৰ আয়ন, আম্লিক অক্সাইড, কাৰ্বন ডাই অক্সাইড প্লাছ এইচ টু অ' লগ লাগি উৎপন্ন হৈছে তোমাৰ এইচ টু চি অ' থ্ৰী। এইচ টু চি অ' থ্ৰী হ'ল কাৰ্বনিক এচিড। আৰু এই কাৰ্বনিক এচিডে পানীৰ লগত বিক্ৰিয়া কৰি আয়ন উৎপন্ন কৰিছে হাইড্ৰনিয়াম আয়ন এইচ থ্ৰী অ' প্লাছ প্লাছ চি অ' থ্ৰী টু মাইনাছ, এইটো হ'ল কাৰ্বনিক আয়ন। আমি দেখিলোঁ যে এই আয়নৰ উপস্থিতিৰ বাবে বৰষুণৰ পানীয়ে বিদ্যুৎ সৰবৰাহ কৰে। গতিকে তোমালোকে বুজি পালা নহয় যে পাতিত পানীত কোনো আয়ন নাথাকে কাৰণে তাৰ মাজেদি বিদ্যুৎ পৰিবাহিত নহয়, কিন্তু বৰষুণৰ পানীত আয়ন উৎপন্ন হয়। এনেকৈ তুমি সালফেট আয়নৰো উদাহৰণ দিব পাৰিবা, গতিকে সালফেটৰ লগত পানী বিক্ৰিয়া কৰে সালফেট গেছ উৎপন্ন হ'ব, সেইটো দিব পাৰিবা। আমি কাৰ্বনিক এচিডটো দিছোঁ। আঠ নম্বৰ প্ৰশ্নটো দিছে যে পানীৰ অনুপস্থিতিত এচিডে এচিড ধৰ্ম প্ৰদৰ্শন নকৰে কিয়? আমি এই বিষয়ে আগতে আলোচনা কৰিছোঁ যে আমি পাইছোঁ যে পানী থাকিলেহে এচিডে এইচ প্লাছ এ কিউ আয়ন উৎপন্ন কৰিব পাৰে আৰু তেতিয়া এচিড ধৰ্ম প্ৰদৰ্শন কৰে। সেইকাৰণে পানীৰ অনুপস্থিতিত এচিড ধৰ্ম প্ৰদৰ্শন নকৰে। এই কথাখিনি কি সজাই পৰাই এনেকৈ লিখিব পাৰা? আঠ নম্বৰৰ উত্তৰটো এনেকৈ লিখিবা যে আমি পালোঁ নহয় যে এচিডে কেৱল জলীয় দ্ৰৱতহে বা পানীৰ উপস্থিতিতহে এইচ প্লাছ এ কিউ আয়ন উৎপন্ন কৰে। সেইকাৰণে পানীৰ অনুপস্থিতিত এচিডে এচিড ধৰ্ম প্ৰদৰ্শন নকৰে। এতিয়া আমি ন নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ। ইয়াতে তোমালোকক পাঁচটা দ্ৰৱ দিছে এ বি চি ডি আৰু ই। এই পাঁচটা দ্ৰৱ সাৰ্বজনীন সূচকেৰে পৰীক্ষা কৰা হৈছে। পৰীক্ষা কৰাত পি এইচৰ মান এ দ্ৰৱৰ কাৰণে পাইছে চাৰি, বি দ্ৰৱৰ পাইছে কাৰণে পাইছে এক, চি দ্ৰৱৰ এঘাৰ, ডি দ্ৰৱৰ ছেভেন আৰু ই দ্ৰৱৰ নাইন। এতিয়া এই দ্ৰৱটো কোনটো প্ৰথম হ'ব, তীব্ৰ ক্ষাৰকীয় হ'ব, তীব্ৰ আম্লিক হ'ব, এনেকুৱাকৈ পাঁচটা প্ৰশ্ন সুধিছে আৰু হাইড্ৰজেন আয়নৰ গাঢ়তাৰ বৰ্ধিত ক্ৰমত পি এইচৰ মানবোৰ সজাব দিছে। এতিয়া তোমালোকে এই উত্তৰটো চাওঁতে কিতাপখন লগত উলিয়াই ল'বা, তেতিয়া সুবিধা হ'ব। এতিয়া আমি নাইন এ প্ৰশ্নটোলৈ আহিছোঁ। নাইন এ প্ৰশ্নটো সুধিছে যে কোনটো দ্ৰৱ প্ৰথম। এতিয়া প্ৰথম বুলি ক'লে আমি পাইছোঁ যে প্ৰথম দ্ৰৱৰ পি এইচৰ মান ছেভেন, গতিকে ইয়াত ডি দ্ৰৱটোৰ পি এইচৰ মান ছেভেন, গতিকে ডি দ্ৰৱটো প্ৰথম। বিদ্যুত কৈছে কোনটো দ্ৰৱ তীব্ৰ ক্ষাৰকীয়, তীব্ৰ ক্ষাৰকীয় হ'ব লাগিলে পি এইচৰ মান বেছি হ'ব লাগিব, গতিকে পি এইচৰ মান ইলেভেন আছে, আটাইতকৈ বেছি ইলেভেন চি দ্ৰৱটোত, সেইকাৰণে তীব্ৰ ক্ষাৰকীয় দ্ৰৱটো হ'ল চি। তাৰপিছত সুধিছে তীব্ৰ আম্লিক দ্ৰৱ, যে তীব্ৰ আম্লিক দ্ৰৱটো হ'ল বি, কিয়? যে ইয়াৰ পি এইচৰ মান আটাইতকৈ কম, কাৰণ আমি পাইছোঁ যে পি এইচৰ মান সাতৰ পৰা যিমানেই কমি আহে দ্ৰৱ এটাৰ আম্লিক গুণ সিমানেই বাঢ়ি আহে, গতিকে ইয়াত আটাইতকৈ কম হৈছে ওৱান। গতিকে ওৱান দ্ৰৱ, ওৱান পি এইচ থকা দ্ৰৱটো হ'ল বি আৰু সেইটো হ'ল তীব্ৰ আম্লিক। মৃদু আম্লিক দ্ৰৱ, মৃদু আম্লিক দ্ৰৱ মানে হাতৰ ওচৰে পাজৰে, গতিকে মৃদু আম্লিক দ্ৰৱটো হ'ল এ, কাৰণ ইয়াৰ পি এইচৰ মান চাৰি, হাততকৈ অলপ কম। মৃদু ক্ষাৰকীয় দ্ৰৱ হ'ল ই, ইয়াৰ পি এইচৰ মান নাইন, কাৰণ ইয়াৰ পি এইচৰ মান হাততকৈ অলপ বেছি। তাৰপিছত আমাক কৈছে যে এইচ প্লাছ এ কিউ আয়নৰ বৰ্ধিত ক্ৰমত পি এইচৰ মানবিলাক সজাব দিছে। আমি পাইছোঁ যে এইচ প্লাছ এ কিউ আয়নৰ বৰ্ধিত ক্ৰম মানে দ্ৰৱ এটাত এইচ প্লাছ এ কিউ আয়নৰ গাঢ়তা কম নে বেছি সেইটো আমি তাৰ পি এইচৰ মানৰ পৰা গম পাওঁ। যে দ্ৰৱটোত পি এইচৰ মান যিমানেই কমিব সিমানেই তাত এইচ প্লাছ এ কিউ আয়নৰ গাঢ়তা বাঢ়িব, গতিকে এইচ প্লাছ এ কিউ আয়নৰ বৰ্ধিত ক্ৰমত পি এইচৰ মানবোৰ সজালি পাওঁ আমি ইলেভেন নাইন ছেভেন ফ'ৰ ওৱান।
এতিয়া আমি দশ নম্বর প্রশ্নটো আহিছোঁ। দশ নম্বর প্রশ্নটোত দিছে যে পরীক্ষা নল এ আৰু বি দুটা পরীক্ষা নল ৰাখিছে, সমান সমান দৈর্ঘ্যৰ দুডাল মেগনেসিয়ামৰ ফিটা দিয়া আছে। পরীক্ষা নল এত হাইড্রোক্লোরিক এসিড HCl আৰু বি দিয়া হল এচিডিক এসিড যোগ কৰা হল। এসিড দুটাৰ গাঢ়তা একে, দুইটাৰে গাঢ়তা একে, একে মোলৰ আৰু একে পৰিমাণ, এইটো যিমান এম এল লোৱা হৈছে সেইটো সিমান এম এল লোৱা হৈছে। এতিয়া কোনটো পৰীক্ষানলত বেছি বেগেৰে বুৰবুৰণি ওলাব আৰু কিয়? বুৰবুৰণি ওলাব লাগিলে নিশ্চয় গেছ উৎপন্ন হ'ব লাগিব। এতিয়া ফিটাডাল হ'ল হাইড্ৰজেন, এই মেগনেচিয়াম, মানে মেগনেচিয়াম এটা ধাতু, আৰু ঢালি দিয়া হৈছে এচিড। আমি পাইছোঁ যে ধাতু আৰু এচিডৰ বিক্ৰিয়াৰ বিক্ৰিয়া কৰিলে হাইড্ৰজেন গেছ উৎপন্ন হয়, গতিকে বুৰবুৰণিকাৰী হাইড্ৰজেন গেছ উৎপন্ন হ'ব। যিহেতু গাঢ়তা একে আছে আৰু পৰিমাণো একে আছে, এতিয়া বেছিকৈ হাইড্ৰজেন বা বেছি সোনকালে বেছি পৰিমাণে হাইড্ৰজেন কাৰ উৎপন্ন হ'ব? যিটো বিক্ৰিয়া বেছি ক্ষিপ্ৰতাৰে হ'ব, বেছি সোনকালে হ'ব, বেছি সোনকালে কোনটো বিক্ৰিয়া হ'ব? যিটো এচিডৰ তীব্ৰতা বেছি, অৰ্থাৎ বেছি তীব্ৰ, তীব্ৰ এচিডৰ ক্ষেত্ৰত সোনকালে বিক্ৰিয়া হ'ব, হৈ হাইড্ৰজেন গেছ বেছি বেগেৰে ওলাব। তীব্ৰ এচিডটো হ'ল ইয়াত ইয়াত HCl। সেই কথাখিনিকে সজাই পৰাই তোমালোকে উত্তৰটো লিখিব পাৰা। এতিয়া দহ নম্বৰৰ প্ৰশ্নটোৰ উত্তৰ লৈ আহিছোঁ। আমি এনেকৈ লিখিব পাৰিম যে এচিডিক এচিডৰ তুলনাত HCl অধিক তীব্ৰ, মানে তীব্ৰ এচিড। সেইবাবে মেগনেচিয়ামৰ লগত HCl-এ অধিক ক্ষিপ্ৰতাৰে বিক্ৰিয়া কৰিব। অধিক ক্ষিপ্ৰতাৰে বিক্ৰিয়া কৰাৰ ফলত কি হ'ব? ফলত HCl যোগ কৰা এই পৰীক্ষানলত বেছি পৰিমাণে হাইড্ৰজেন গেছ ওলাব আৰু বেছি বেগেৰে বুৰবুৰণি ওলাব। ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে আমি গণিত বিষয়ৰ আৰু বিজ্ঞান বিষয়ৰ দশম শ্ৰেণীৰ কিছু পাঠ আলোচনা কৰিলোঁ। এতিয়া আলোচনা কৰিছোঁ, তোমালোকে ভিডিঅ'বিলাক চাইছা, কিন্তু কথাটো হৈছে কি, তোমালোকৰ কিমানখিনি বোধগম্য হৈছে নে কিবা খোকোজা থাকি গ'ল, সেই কথাটো জানিব পাৰিলে ভাল পাম। যদি কাৰোবাৰ কিবা খোকোজা আছে, নাম্বাৰটোতো মোৰ দিয়া আছে, তথাপি আৰু এবাৰ কৈছোঁ, 9957481033, এই নম্বৰত তোমালোকে যোগাযোগ কৰিলে প্ৰত্যক্ষভাৱে মোৰ পৰা তোমালোকৰ খোকোজাবিলাকৰ সমাধান তোমালোকে নিশ্চয় পাবা। গতিকে আশা কৰিছোঁ সকলোৱে লকডাউনত বিদ্যালয় বন্ধ হ'লেও নিজৰ অধ্যয়ন যাতে কোনেও বন্ধ কৰি নাৰাখা, পূৰ্ণোদ্যমে অধ্যয়ন চলাই যোৱা, নিজৰ স্বাস্থ্যৰ প্ৰতি নজৰ ৰখা, সকলোৰে মংগল কামনা কৰিছোঁ।